धन्यवाद सिद्दीक अहमद। माननीय अध्यक्ष महोदय अपना बहुत धन्यवाद दिसु फर्स्ट टाइम अपनी स्टेक होल्डार सकलर लगत आलोचनार सुजोग दिसिले आमी बहुत किनि आमी बुझी पाइसिलु आजि आकु पूरा दिन आजि आमार इलेक्ट्रिसिटी डिपार्टमेन्टर लगत जेतु आमार दैनन्दिन जीवनर सकलो समस्यार लगत जड़ित एटा डिपार्टमेन्ट এই ডিপার্টমেন্টর বিষয়ে আপনি আলোচনা করার সুযোগ দিছে। আমি দেখিছো যে এই ডিপার্টমেন্ট অত্যন্ত জরুরি একটা ডিপার্টমেন্ট, মানে ছাত্র ছাত্রীর পরা আরম্ভ করে বড় উদ্যোগ সরু উদ্যোগ, আপনার ওয়াইফাইয়ের কথাই কোক, আপনি মোবাইলের কথাই কোক, গুটিখিনি আমার যিখিনি একটা রাষ্ট্রর যদি আগবাড়ি যায় তেতিয়াহলে ফার্স্টটা ইলেকট্রিসিটিটা যদি ঠিক মতো না থাকে তেতিয়াহলে এই রাষ্ট্রখনো আগবাড়ি যাব নোৱাৰে। তো যি নহওক আজি আমাৰ এই অসমৰ যেটো আমাৰ যেটো ইলেক্ট্ৰিচিটি লাগে আমি যোৱা সেইদিনা আলোচনা পাইছোঁ যে প্ৰায় 2000 মেগাৱাট আমাৰ য'ত বিদ্যুতৰ প্ৰয়োজন তাত মাত্ৰ 350-350 মেগাৱাট আমি বিভিন্ন চ'ৰ্চৰ পৰা আমি পাওঁ। কিন্তু কথাটো হ'ল আমাৰ ইমানখিনি চ'ৰ্চ আছে, আমাৰ অসমত বহুতখিনি চ'ৰ্চ আছে, কিন্তু এই চ'ৰ্চখিনি আমি ইউজ কৰিব নোৱাৰোঁ। আমাৰ এজন সদস্যই কৈছে যে আমাৰ বহুতখিনি যিবিলাক বিল আছে, তো আমাৰ ইয়াত সোণ বিল আছে আৰু ইফালেও তেনেকুৱা ডাঙৰ ডাঙৰ বিল আছে, কোটি বিলখিনি আমি যদি চ'লাৰ প্ৰজেক্ট হিচাপে আমি যদি ইউজ কৰোঁ, কাৰণ ইয়াত মাছৰো উৎপাদন হ'ব আৰু লগত আমি চ'লাৰ প্ৰডাকশ্যন দি আমি আমাৰ গোটেইখিনি সমস্যা আমি সমাধান কৰিব পাৰিম। তেনেকুৱা এইদিনা এজন এক্সপিৰিয়েঞ্চ হোল্ডাৰে তেওঁ ক'লে যে আমাৰ এগ্ৰিকালচাৰ আমি কৃষকসকলেও তেওঁলোকে খেতিও কৰিব পাৰিব, লগতে তেওঁলোকে এই চ'লাৰৰ যিখিনি আমাৰ ইলেক্ট্ৰিচিটি প্ৰডাকশ্যন আমি আমাৰ খেতি অঞ্চলৰ পৰাও আমি উৎপাদন কৰিব পাৰিম। আৰু তেনেকুৱা আমি আমাৰ যিটো সোণ বিলৰ কথা সেইদিনা মই বিধানসভাতো কৈছিলোঁ, এই বিলটো ইমান ডাঙৰ এটা বিল আৰু যাত দুইটা ছাইডত পুৰা পাহাৰ আছে আৰু যে পাহাৰৰ মাজে এই বিলৰ মাজেদি এখন ডাঙৰ এটা নদী গৈছে, এই নদীটো যদি আমি লাষ্টৰ ফালে পাহাৰৰ ওচৰত যদি আমি এটা বান্ধ দিব পাৰোঁ তেতিয়াহ'লে তাৰ পৰা আমি হাইড্ৰ মানে ইলেক্ট্ৰিচিটি আমি তাৰ পৰাও বহুতখিনি আমি পূৰা বৰাক বেলিৰ সমস্যা মই বোধকৰোঁ তাৰ পৰাই হৈ যাব। গতিকে তেনেকুৱা বহুত চ'ৰ্চ আমি আমাৰ আছে, কিন্তু আমি চ'ৰ্চখিনি আমি ইউজ কৰিব পৰা নাই। গতিকে মহোদয় মই আৰু এটা কথা ক'ব বিচাৰিছোঁ, যিটো আমি সমষ্টিত আমি সদায় যিটো পাওঁ যিটো বিলৰ কথা, কাৰণ আমি দেখা পাইছোঁ যে আমাৰ সমষ্টিত বহুত ক্ষেত্ৰত যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া এই পাৱাৰৰ ওপৰত খুব মানে ইনিচিয়েটিভ লৈছিল তেতিয়াৰ পৰা ডিপাৰ্টমেণ্টে দেখিছোঁ যেবিলাক বিল বিভিন্ন ফেমিলিত এই বিলটো দিছে, দেখা গৈছে যে 40,000, 50,000, 60,000 কোনোবা লাখৰ ওপৰতো তেনেকুৱা বিল গৈছে। গতিকে এই বিলখিনি যদি অন্ততঃ আলোচনা কৰি দেখা গৈছে বহুতে এতিয়া বিলটো মানে তেওঁলোকে দিব নোৱাৰাৰ কাৰণে এতিয়া লাইনটো কাটি বেলেগৰ নামত আকৌ দিছে, গতিকে এই পইচাটো নাপায়। গতিকে এইটো আলোচনা কৰি অন্ততঃ যদি এটা ইনষ্টলমেণ্ট ছিষ্টেম যদি কৰি দিয়ে তেতিয়াহ'লে বোধ কৰোঁ তেওঁলোকৰো এটা সুবিধা হ'ব। আৰু কিছু কথা মই উদ্যোগ ডাঙৰীয়া মই ক'ব বিচাৰিছোঁ যে আমি দেখা পাইছোঁ বহুত ঠাইত আমাৰ সমষ্টিটো আছে বহুত ঠাইত য'ত ইলেক্ট্ৰিফিকেশ্যন যোৱাই নাই, কিন্তু পঞ্চায়তত তাত মিটাৰ দিছিলে, পঞ্চায়তৰ মেম্বাৰবিলাকে মানে প্ৰত্যেকটা ফেমিলিত মিটাৰ দিছিলে। গতিকে এই ফেমিলিবিলাকত দেখা গৈছে যে তাতে এতিয়া বিল আহিছে, কাৰেণ্ট যোৱা নাই, গাঁৱত যোৱা নাই আৰু ফেমিলি তেওঁলোকে কাৰেণ্ট পোৱা নাই, কিন্তু বিল আহিছে। গতিকে মই বোধ কৰোঁ এটা ছাজেশ্যন আছিলে, আমাৰ এজন বিধায়কে কৈছিলে, মই বোধ কৰোঁ যে প্ৰত্যেকটা গাঁৱত এটা ট্ৰেন্সফৰ্মাৰ হিচাপে এটা কমিটি বনাই আৰু এই কমিটিৰ হাতত যদি দায়িত্ব দিয়ে, লগতে ধৰক যিটো বিলটো যিটো কালেকশ্যন কৰে এই কাৰণে তাত বহুত আনএমপ্লয়েড ল'ৰা আছে, যদি MLAবিলাকৰ হাতত এইটো দায়িত্ব দিয়ে পুৰা কনষ্টিটুৱেঞ্চিৰ গাঁৱে গাঁৱে ট্ৰেন্সফৰ্মাৰ ৱাইজ তেওঁলোকে এটা কমিটি বনাব আৰু কালেকশ্যনৰ কাৰণে আনএমপ্লয়েড এটা ল'ৰা যদি কমিশ্যন ছিষ্টেমত যদি দিয়ে তেতিয়াহ'লে বহুত আনএমপ্লয়েড প্ৰব্লেমো চল্ভ হ'ব আৰু এই যিটো আমাৰ কালেকশ্যনটো বাঢ়ি যাব। গতিকে এইখিনি কথা কৈ বহুত আছিলে আৰু ঠিক হ'ব আৰু এইখিনি বক্তব্য আমাৰ ৰূপেশ গোৱালা।